Hello everyone, মই ৰঞ্জনা মুপাঘৰ ৰঞ্জনাছ কিচেনলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো সকলোৱে ভালে কুশলে আছে বুলি। আজি মই আপোনালোকৰ বাবে ৰৈ যোৱা ভাতেৰে বনোৱা ইডলিৰ এটা ৰেচিপি লৈ আহিছো। একেবাৰে সহজ, সকলোৱে বনাব পাৰিব। গতিকে ৰেচিপিটো শেষলৈকে চাব আৰু শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ৰেচিপিটো কেনেকুৱা লাগিলে আৰু ভিডিঅ'টো তলতে লাইক অপচনটোত লাইক এটা কৰি দিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই অল অপচনটোত ক্লিক কৰি থৈ যাব কাৰণ অল অপচনটোত ক্লিক কৰিলে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পাব আৰু চাব পাৰিব। আৰু এয়া হ'ল ভাত, ঠাণ্ডা ভাত আছিল। মই তাৰে এক বাটি লৈছো। মই মোৰ জোখত লৈছো, আচলতে মই 3 জনৰ বাবে বনাইছো। আৰু ভাতখিনি মই মিক্সি জাৰটোত দি দিলো। তাৰ পাছত মই ডাঙৰ চামুচেৰে 2 চামুচ দৈ দি দিছো আৰু দৈখিনি দি লৈ মই প্ৰথমে দৈ হৈতে ভাতখিনি মই এপাক ঘূৰাই লৈছো মিক্সি জাৰত আৰু তাৰ পাছত অকনমান পানী দিম আৰু এইখিনি সব দৈ দি প্ৰথমতে এপাক ঘূৰাই ললো আৰু পানী কিন্তু মন কৰিব আপোনালোকে বহুত বেছিকৈ দি নিদিব যিহেতু ভাত আগতে বইল হৈয়ে থাকে। গতিকে পানী বেছি হৈ গলে পিছত আকৌ ইডলি কেটা বনোৱাত বহুত অসুবিধা হ'ব, ভালকৈ নহব। আৰু এয়া সব এয়া হৈ গল মোৰ ভাতখিনি খুব ধুনীয়াকৈ মিহিকৈ লঠৰিৰ দৰে এটা পেষ্ট তৈয়াৰ হৈ গল। তাৰ পাছত মই তাতে দি দিছো 1 কাপতকৈ অকনমান কম চুজি দিছো। এয়া চুজিখিনি দি তাৰ পাছত মই ইয়াতে জোখমতে নিমখ দি দিছো আৰু নিমখ দিয়াৰ পাছত মিক্সি জাৰটোত অলপ লাগি আছিল তাতে অলপ পানী দি খালি তাৰে পানী অকনমান দিছো। একেবাৰতে মন কৰিব এইটো কথা যে একেবাৰতে আপোনালোকে এই বেটাৰটো বনাওতে পানী একেবাৰতে বহুত কেতিয়াও দি নিদিব, বহুত তেতিয়া বনাবলৈ অসুবিধা হ'ব। আৰু এয়া এইদৰে মই অকনকৈ পানী দি বেটাৰটো বনাই গলো। তাৰ পাছত একেবাৰে শেষত মই দি দিছো 1 চামুচ মই তেল দি দিছো। তেল দি ভালদৰে মিলাই ললো আৰু এয়া মোৰ বেটাৰটো ৰেডি হৈ গল। আৰু বেটাৰটো হ'ল নে নাই চাবৰ বাবে আপোনালোকে চামুচখনে ওপৰলৈ এনেকৈ দি দিব আৰু যেতিয়া লাহে লাহে পৰি আহিব তেতিয়াই গম পাব আপোনালোকৰ বেটাৰটো ৰেডি হৈ গল। আৰু মই এই ইডলি ষ্টেণ্ডটো ললো, তাতে তেল অলপ দি এনেকৈ মোহাৰি লৈছো। কিন্তু মই একেবাৰে তলৰ ষ্টেণ্ডডালত মই বেটাৰটো নিদিওঁ কাৰণ তলৰ ষ্টেণ্ডডালত বেটাৰটো দিলে যেতিয়া আমি ভাপত দিম, ভাপত দিয়া সময়ত মই আগতে বনাওতে তেনেকুৱা হৈছে, সেই গতিকে মই আজি দিয়া নাই। পানীখিনি বেছিকৈ উঠি যায় আৰু ইডলি কেটা ভাল নহয়। আৰু তাৰ পাছত এনেদৰে লাহে লাহেকৈ দি দিলো গোটেই কেটা খাজত ভৰাই আৰু কুকাৰত পানী গৰম হৈ আছে। তলত এডাল ষ্টেণ্ডডাল পাতি লৈ মই এইটো পাতি দিছো, ইডলি ষ্টেণ্ডটো পাতি দিলো আৰু এতিয়া কুকাৰৰ ঢাকনিখন লগাই দিম আৰু তাৰ গাস্কেটডাল আৰু হুইচেলটো খুলি লৈছো। খুলি এয়া কুকাৰটো বন্ধ কৰি দিছো আৰু 10 মিনিটৰ ভিতৰত আচলতে ইডলি ৰেডি হৈ যায়। আৰু আপোনালোকৰ যদি ইডলি ষ্টেণ্ড নাথাকে তেতিয়াহলে সৰু সৰু ষ্টিলৰ বাটিটো এই কাম বনাব পাৰিব ইডলি কেটা। গতিকে ইডলি ষ্টেণ্ড নাই বুলি আপোনালোকে চিন্তা নকৰিব। আৰু 10 মিনিট হৈ গল, ওপৰখিনি দেখিলে গম পায় যে ইডলি খিটা হ'ল নে নাই, কিন্তু তথাপিও আপুনি যদি নতুনকৈ ইডলি বনাবলৈ লৈছে তেতিয়াহলে টুথপিক এডাল দি চেক কৰি চাব। যদি লাগি নাহে গম পাই যাব যে আপোনাৰ ইডলি কেটা হৈ গৈছে। আৰু মোৰ ইডলি কেটা হৈ গল। এতিয়া মই কটাৰী এখনে কাষকেইটা এনেদৰে কাটি লৈ গোটেই কেটা ইডলি উলিয়াই লৈছো আৰু এনেদৰে মই বাকি কেটা ইডলি থকাখিনি যিখিনি বেটাৰ ৰৈ গৈছে সেইখিনিৰে মই বনাই বাকি কেটা ইডলি বনাই লম। আৰু আজি মই চাম্বৰৰ লগত ইডলিখিনি পৰিবেশন কৰিছো। আৰু আজি মই চাম্বৰৰ ৰেচিপিটো আপোনালোকক দেখুৱা নাই কাৰণ চাম্বৰত বহুত বিভিন্ন ধৰণৰ সবজি পাচলি দিয়া হয়। অলপ কম সবজি পাচলি মোৰ হিমান নাই আছিল, সেইবাবে মই আজি চাম্বৰৰ ৰেচিপিটো নেদেখালো। পাছলৈ কেতিয়াবা দেখাবলৈ চেষ্টা কৰিম। ৰেচিপিটো কেনেকুৱা হ'লে জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব।